হেল্ল' ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' আনিছোঁ এইটো ভিডিঅ'ত আলোচনা কৰিম টু থাউজেণ্ড এইটিন নাইনটিন টুৱেণ্টি আৰু টুৱেণ্টি ওৱান এই চাৰিটা বছৰত হৈ যোৱা জেনেৰেল ছাইন্সৰ কুৱেশ্যন পেপাৰৰ ভিতৰত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে এ টু জেড এইটো ভিডিঅ'ত আলোচনা কৰিম মই তোমালোকক এইটো ভিডিঅ'ত যিকেইটা কুৱেশ্যন দেখাই দিম সেইকেইটা কুৱেশ্যনৰ ভিতৰত তোমালোক হাণ্ড্ৰেড পাৰ্চেণ্ট কমাণ্ট পাই যাবা তোমালোক মোক এক্সাম দিয়া সি ক'বা কমাণ পৰিছেনে নাই হাণ্ড্ৰেড পাৰ্চেণ্ট কমাণ পাই যাবা তোমালোক মোক এক্সাম দি আহি ক'বা কমাণ পৰিছে নে নাই প্ৰথম ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল ছিক্সটিন নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট এইটো আহিব তলৰ উক্তিসমূহ ৰাসায়নিক সমীকৰণ ৰূপত লিখা আৰু সন্তুলন কৰা এই হাইড্ৰজেন গেছে নাইট্ৰজেনৰ সৈতে লগ হৈ এমোনিয়া প্ৰস্তুত কৰে বি নং কুৱেশ্যনটো চাবা হাইড্ৰজেন ছালফাইডে বায়ুত দাহিত হৈ পানী আৰু ছালফাৰ ডাই অক্সাইড উৎপন্ন কৰে এ নং কুৱেশ্যন আৰু বি নং কুৱেশ্যন এই দুটা মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক ভালকৈ শিকি যাবা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল তেল আৰু চৰ্বি থকা খাদ্য বস্তু নাইট্ৰজেনৰ পৰিৱেশত পেকেটত বঢ়োৱা হয় কিয় এইটো কুৱেশ্যন মষ্ট ইম্পৰটেণ্ট নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল বেকিং চ'দাৰ ৰাসায়নিক নাম কি ইয়াক কেনেদৰে প্ৰস্তুত কৰা হয় ৰাসায়নিক সমীকৰণ লিখা এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে তোমালোক ভালকৈ শিকি যাবা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল নাইণ্টিন নং কুৱেশ্যনটো ম'ষ্ট ইম্পৰ্টেণ্ট নতুন প্ৰজাতি এটাৰ উৎপত্তিৰ বাবে কি কি উপাদানে অৰিহণা যোগা উল্লেখ কৰা এইটো কুৱেশ্যন মষ্ট ইম্পৰটেণ্ট নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল টুৱেণ্টি ওৱান নং কুৱেশ্যনটো ম'ষ্ট ইম্পৰটেণ্ট পোহৰ বায়ুৰ পৰা ওৱান পইণ্ট ফাইভ প্ৰতি শৰণকৰ কাছৰ মাধ্যমলৈ প্ৰৱেশ কৰিছে কাছত পোহৰৰ দ্ৰুতি কিমান হ'ব শূন্যত পোহৰৰ দ্ৰুতি থ্ৰী ইন টু টেন টু ডিবাৰ এইট মিটাৰ ছেকেণ্ড ইনবাৰ্চ ওৱান এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক ভালকৈ শিকি যাব নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল বৈদ্যুতিক মটৰৰ মূল নীতিটো উল্লেখ কৰা বৈদ্যুতিক মটৰত ফলা আঙুঠিৰ কাম কি এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰ্টেণ্ট তোমালোক ভালকৈ শিকি যাবা মই যিকেইটা কুৱেশ্যন দিওঁ হাণ্ড্ৰেড পাৰ্চেণ্ট কমাণ পৰি যাব নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল সম্ভ্ৰান্ত গেছবোৰক এটা সুকীয়া বৰ্গত কিয় স্থান দিয়া হৈছে এইটো কুৱেশ্যন মষ্ট ইম্পৰটেণ্ট নেক্সট ইম্পৰটেণ্ট কুৱেশ্যনটো হ'ল সমস্ত অংগ আৰু সমবৃত্তিৰ অংগৰ সংজ্ঞা দিয়া চৰাইৰ পাখি আৰু বাদুলিৰ পাখিক সমসংস্ত অংগৰূপে গণ্য কৰিব পাৰিনে তোমাৰ উত্তৰটো সাব্যস্ত কৰা এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল টুৱেণ্টি এইট নং কুৱেশ্যনটো ম'ষ্ট ইম্পৰ্টেণ্ট নিকট দৃষ্টিগ্ৰস্ত মানুহ এজনৰ দূৰবিন্দু চকুৰ সন্মুখত এইট্টি চেণ্টিমিটাৰ দূৰত্বত এই বিকাৰৰ সংশোধনৰ বাবে প্ৰয়োজন হোৱা লেন্সৰ প্রকৃতি কি আৰু ক্ষমতা কিমান দৃষ্টিৰ বাবে আমাক এটাৰ পৰিৱৰ্তে দুটা চকুৰ প্ৰয়োজন কিয় এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট চাবা তোমালোক মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল আমি শক্তিৰ বিকল্প উৎস বিচাৰোঁ কিয় এটা অপৰম্পৰাগত শক্তিৰ উৎসৰ নাম লিখা আৰু ইয়াৰ দুটা সুবিধাৰ বিষয়ে উল্লেখ কৰা এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে তোমালোক ভালকৈ শিকি যাবা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল থাৰ্টি ওৱান কুৱেশ্যনটো ম'ষ্ট ইম্পৰটেণ্ট পৰিস্থিতি তন্ত্ৰত বিহুজকৰ ভূমিকা কি এটা পৰিস্থিতি তন্ত্ৰত শক্তিৰ পৰিবহণৰ চিত্ৰ আঁকা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট নেক্সট ইম্পৰটেণ্ট কুৱেশ্যনটো হ'ল এটা উদাহৰণেৰে সৈতে প্ৰতিস্থাপন বিক্ৰিয়া ব্যাখ্যা কৰা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটোক হ'ল ছ'ডিয়াম কাৰ্বনেটৰ সৈতে ইথানৈক এচিডে বিক্ৰিয়া কৰিলে কি কি বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হয় বিক্ৰিয়াটো ৰাসায়নিক সমীকৰণ লিখা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল উচ্চ মাপৰ উদ্ভিদৰ পৰিবহণ তন্ত্ৰৰ অংগসমূহ কি কি উদ্ভিদৰ দেশত পানী আৰু খনিজ লৱণ কেনেদৰে পৰিৱহন হয় উদ্ভিদৰ দেশত পানী আৰু খনিজ লৱণ পৰিবহণত বাষ্পমোচন প্ৰক্ৰিয়াৰ ভূমিকা কি এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট চাবা তোমালোক মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল পৰিৱেশ ৰক্ষাৰ ক্ষেত্ৰত শ্ৰাসকৰণ পোনচক্ৰীকৰণ আৰু পোন ব্যৱহাৰৰ গুৰুত্ব কি লিখা পৰিৱেশ হিতৈচী হ'বলৈ তোমাৰ কি কি অভ্যাসৰ পৰিৱৰ্তন কৰিব পাৰা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এতিয়া আমি চাম টু থাউজেণ্ড নাইনটিন এই কুয়েশন পেপারের ভিতরে কি কি ইম্পর্টেন্ট কুয়েশন আছে প্রশমন বিক্রিয়া কি দুটা উদাহরণ দিয়া এই কুয়েশন মোস্ট ইম্পর্টেন্ট নেক্সট ইম্পর্টেন্ট টু হল প্রজনন প্রক্রিয়াত ডিএনএর প্রতিলিপিকরণের প্রয়োজনীয়তা কি এই কুয়েশন মোস্ট ইম্পর্টেন্ট নেক্সট ইম্পর্টেন্ট টু হল ফিফটিন চেণ্টিমিটাৰ ফ'কাছ দৈৰ্গৰ উত্তল দাপোন এখনৰ পৰা টেন চেণ্টিমিটাৰ দূৰত্বত এটা বস্তু ৰখা হ'ল প্ৰতিবিম্বটোৰ অৱস্থান আৰু প্ৰকৃতি নিৰ্ণয় কৰা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল ফাইভ চেণ্টিমিটাৰ দৈৰ্গৰ বস্তু এটা টেন চেণ্টিমিটাৰ ফ'কাছ দৰ্গৰ অভিষাৰী লেঞ্চ এখনৰ পৰা টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ দূৰত্বত ৰখা হ'ল ইয়াৰ ৰশ্মিচিত্ৰ আঁকা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট নেক্সট ইম্পৰটেণ্ট কুৱেশ্যনটো হ'ল অজন স্তৰৰ কেনেকৈ অৱক্ষয় ঘটিছে চুমুকৈ ব্যাখ্যা কৰা এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট চুৰ আহিব নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ল এটা বৈদ্যুতিক মটৰৰ কাৰ্যপ্ৰণালী ব্যাখ্যা কৰা এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট চুৰ আহিব বৈদ্যুতিক মটৰ নহ'লে বৈদ্যুতিক জেনেৰেটৰ দুটাৰ পৰা এটা হাণ্ড্ৰেড পাৰ্চেণ্ট চুৰ আহিবই যদি নাহে মোক কমেণ্ট কৰি ক'বা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল অজৈৱ নিম্নীকৰণ পদাৰ্থই পৰিৱেশত প্ৰভাৱ পেলাব পৰা যিকোনো দুটা সম্ভাৱনাৰ বিষয়ে লিখা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট তোমালোক ভালকৈ শিকি যাবা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল মানুহে কেইযোৰ লিংগ ক্ৰমজম বহন কৰে মানুহৰ সন্তানৰ ক্ষেত্ৰত লিংগ নিৰ্ধাৰণ কেনেদৰে কৰা হয় ব্যাখ্যা কৰা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট নেক্সট ইম্পৰটেণ্ট কুৱেশ্যনটো হ'ল ফ'ৰ উমৰ ৰোদক এটাত প্ৰতি ছেকেণ্ডত উৎপন্ন হোৱা তাপ হাণ্ড্ৰেড জোল ৰোদকটোৰ দুই মূৰৰ মাজৰ বিবেদ উলিয়া এইটো কুৱেশ্যন মষ্ট ইম্পৰটেণ্ট নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল এটা আদৰ্শ শক্তি উৎসৰ গুণসমূহ কি কি তুমি কৈষ্ণু বুলি বিবেচনা কৰা শক্তিৰ দুটা উৎসৰ নাম উল্লেখ কৰা এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰ্টেণ্ট নেক্সট ইম্পৰটেণ্ট কুৱেশ্যনটোক হ'ল এইটো কুৱেশ্যন হাণ্ড্ৰেড পাৰ্চেণ্ট চুৰাশিবই মানুহৰ হৃদযন্ত্ৰৰ এটা পৰিষ্কাৰ চিহ্নিত দৈৰ্ঘ্ছৰ চিত্ৰ আঁকা আৰু ইয়াৰ বিভিন্ন কোঠালিৰ মাজেৰে প্ৰবাহিত হোৱা তেজৰ দ্বাৰাৰ দিশ কাৰ্ড চিনৰ দ্বাৰা দিশ হোৱা আৰু হৃদযন্ত্ৰটোৰ মাজেৰে হোৱা তেজ সংবহনৰ এটি চুমু বিৱৰণ দিয়া এইটো কুৱেশ্যন হাণ্ড্ৰেড পাৰ্চেণ্ট চুৰ আহিব তোমালোক ভালকৈ শিকি যাবা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল শালুসংশ্লেষণ কি এই প্ৰক্ৰিয়াত সংঘটিত হোৱা কাৰ্যসমূহ কি কি উদ্ভিদে কেনেদৰে কাৰ্বন ডাই অক্সাইড অৱশোষণ কৰে লিখা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল টু মিটাৰ ফ'কাছ দৈৰ্ঘৰ অৱতল লেন্স এখনৰ ক্ষমতা নিৰ্ণয় কৰা ফিফটিন চেণ্টিমিটাৰ ফ'কাছ দৈৰ্গৰ অৱতল লেন্স এখনৰ পৰা কিমান দূৰত্বত লক্ষ্যবস্তু এটা ৰাখিলে তাৰ পৰা টেন চেণ্টিমিটাৰ দূৰত্বত লেন্সে প্ৰতিবিম্ব এটা গঠন কৰিব তদুপৰি লেন্সত হোৱা বিৱৰ্তন আৰু প্ৰতিবিম্বৰ প্ৰকৃতি নিৰ্ণয় কৰা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক ভালকৈ শিকি যাবা এতিয়া আমি চাম টু থাউজেণ্ড টুৱেণ্টিত হৈ যোৱা জেনেৰেল ছাইন্স কুৱেশ্যন পেপাৰটোৰ ভিতৰত কি কি ইম্পৰটেণ্ট কুৱেশ্যন আছে টুৱেলভ নং কুৱেশ্যনটো ম'ষ্ট ইম্পৰটেণ্ট উত্তৰ লেন্স এখনৰ দুগুণ ফ'কাছ দূৰত্বত এটা লক্ষ্যবস্তু ৰাখি ইয়াৰ ৰেখাচিত্ৰ অংকন কৰা নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল লেন্সৰ ক্ষমতাৰ সংজ্ঞা লিখা ইয়াৰ এছ আই একক কি এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰ্টেণ্ট নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল টুৱেণ্টি ফাইভ নাম কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট চিহ্নিত চিত্ৰৰ সহায়ত এটা বৈদ্যুতিক জেনেৰেটৰৰ মূল নীতিৰ ব্যাখ্যা কৰা এতিয়া আমি চাম টু থাউজেণ্ড টুৱেণ্টি ওৱানত হৈ যোৱা জেনেৰেল ছাইন্স কুৱেশ্যন পেপাৰটোৰ ভিতৰত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে এচিড এটাৰ জলীয় দ্ৰব্যই কিয় বিদ্যুৎ পৰিবহন কৰে ব্যাখ্যা কৰা এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল জৈৱ অনুগতবোৰ কি এইবোৰৰ কাৰ্য কি নেক্সট চাবা তোমালোক অমৰা বা প্লেচেণ্টা কি ই কি কাৰ্য সম্পন্ন কৰে এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল টুৱেণ্টি চেণ্টিমিটাৰ ফ'কাছ দৈৰ্গৰ অৱতল দাপোন এখন ব্যৱহাৰ কৰি আমি লক্ষ্যবস্তুৰ এটা থিয় প্ৰতিবিম্ব পাব বিচাৰিছোঁ দাপোনৰ পৰা লক্ষ্যবস্তুৰ দূৰত্বৰ পৰিসৰ কিমান হোৱা উচিত প্ৰতিবিম্বৰ প্ৰকৃতি কি হ'ব প্ৰতিবিম্বটো লক্ষ্যবস্তুতকৈ ডাঙৰ নে সৰু প্ৰতিবিম্ব গঠনৰ এটা ৰোশিত্ৰ অংকন কৰা এইটো কুৱেশ্যন ম'ষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে মই এইটো ভিডিঅ'ত যিকেইটা কুৱেশ্যন দেখাই দিলোঁ সেইকেইটা কুৱেশ্যন তোমালোক ভালকৈ পঢ়ি যাবা ইয়াৰ ভিতৰত হাণ্ড্ৰেড পাৰ্চেণ্ট কমাণ্ট পাই যাবা তোমালোক মোক এক্সাম দিয়া সি ক'বা কমা পৰিছে নে নাই যদি তুমি মোৰ চেনেলত প্ৰথমবাৰৰ কোৱা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা থেংক ইউ ৱাটিং দ্য ভিডিঅ'